আহিছোঁ। হাউলিত উৎখাত কৰা হৈছে এটা ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণ কৰা চক্ৰ, আৰু দীৰ্ঘদিন ধৰি স্বয়ং গাঁৱৰ বুঢ়াৰ নেতৃত্বতে চলি আছিলে ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণ। সবিশেষ জনাইছোঁ টাইম এইটো দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো। ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণকাৰী চক্ৰ এটা উৎখাত কৰা হৈছে। দীৰ্ঘদিন ধৰি স্বয়ং গাঁও বুঢ়াৰ নেতৃত্বত নিৰ্মাণ কৰি আহিছিল ভুৱা আয়ুষ্মান কাৰ্ড। ডাঙৰ খবৰ জনাই আছো টাইম এইটো দৰ্শকসকলক, স্বয়ং গাঁও বুঢ়াৰ নেতৃত্বত নিৰ্মাণ হৈ আছিল ভুৱা আয়ুষ্মান কাৰ্ড, আৰু আৰক্ষীৰ জালত পৰিছে 5 জনকৈ লোক। ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণকাৰী এটা চক্ৰ উৎখাত কৰা হৈছে, আৰু দীৰ্ঘদিন ধৰি স্বয়ং গাঁও বুঢ়াৰ নেতৃত্বতে নিৰ্মাণ হৈ আছিল ভুৱা আয়ুষ্মান কাৰ্ড, আৰু গাঁও বুঢ়া মজিবুৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ একাংশ লোকৰ গাঁও বুঢ়া মজিবুৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যে গাঁও বুঢ়াৰ নেতৃত্বতে নিৰ্মাণ হৈ আছিল ভুৱা আয়ুষ্মান কাৰ্ড, আৰু ভুৱা আয়ুষ্মান কাৰ্ডক লৈ হস্পিটেললৈ যোৱাৰ সময়তে পোহৰলৈ আহিছে কেলেংকাৰী। আৰু গাঁও বুঢ়াৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে একাংশই। ভুৱা কাৰ্ড বনাই থকাৰ সময়তে ৰাইজে আবদ্ধ কৰি চমজাই দিছে হাউলি আৰক্ষীক। আৰু গাঁও বুঢ়াৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যে গাঁও বুঢ়াৰ নেতৃত্বতে নিৰ্মাণ হৈ আছিল ভুৱা আয়ুষ্মান কাৰ্ড, আৰু প্ৰতিজন লোকৰ পৰা 200 টকাকৈ সংগ্ৰহ কৰি নিৰ্মাণ কৰিছিল ভুৱা কাৰ্ড। আৰু একাংশই অভিযোগ উত্থাপন কৰিছে যে গাঁও বুঢ়াই 200 টকাকৈ সংগ্ৰহ কৰি ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণ কৰি আছিল। ৰাতকাধীন যুৱক কেইজনক সোধা পোছাক অব্যাহত আছে এতিয়া আৰক্ষীৰ। 5 জনকৈ লোকক আৰক্ষীৰ জালত পৰিছে, আৰু 5 জন লোকৰ এতিয়া আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। তাৰোপৰি গাঁও বুঢ়াৰ নেতৃত্বত এই আয়ুষ্মান কাৰ্ড নিৰ্মাণ হৈ থকাৰ অভিযোগ উত্থাপন হৈছে, আৰু হাউলিৰ দাবালিপৰীয়াত আৰক্ষীয়ে উৎখাত কৰিছে এই চক্ৰটো। আৰু হাউলিৰ দাৱালিয়াপাৰাত আৰক্ষীয়ে উৎখাত কৰিছে এই বৃহৎ চক্ৰটো। জনাই আছো এই মুহূৰ্তৰ বিস্তৃত খবৰটো টাইম এইটো দৰ্শকসকলক, ভুৱা আয়ুষ্মান কাৰ্ড নিৰ্মাণকাৰী চক্ৰ উৎখাত কৰিছে, আৰু দীৰ্ঘদিন ধৰি স্বয়ং গাঁও বুঢ়াৰ নেতৃত্বত নিৰ্মাণ কৰি আহিছিল ভুৱা আয়ুষ্মান কাৰ্ড, এয়া একাংশৰ অভিযোগ। আৰু আৰক্ষীৰ জালত 5 জনকৈ লোক ইতিমধ্যে, আৰু গাঁও বুঢ়া মজিবুৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে একাংশই যে তেওঁ 200 টকাকৈ ৰাইজৰ পৰা সংগ্ৰহ কৰি ভুৱা আয়ুষ্মান কাৰ্ড প্ৰেৰণ কৰিছিল, আৰু ভুৱা কাৰ্ড বনাই থকাৰ সময়তে ৰাইজে আবদ্ধ কৰি চমজাই দিছে হাউলি আৰক্ষীক। 5 জনকৈ লোক এতিয়া আৰক্ষীৰ জালত, আৰু প্ৰতিজন লোকৰ পৰা 200 টকাকৈ সংগ্ৰহ কৰি নিৰ্মাণ কৰিছিল ভুৱা কাৰ্ড, এনে অভিযোগ তুলিছে গাঁও বুঢ়াৰ বিৰুদ্ধে এতিয়া একাংশই। আৰু আটকাধীন যুৱক কেইজনক এতিয়া সোধা পোছাও অব্যাহত ৰাখিছে আৰক্ষীয়ে, আৰু হাউলিৰ দাৱালিয়াপাৰাত আৰক্ষীয়ে উৎখাত কৰিছে এই বৃহৎ চক্ৰটো। আপোনাৰতো মানে এই যিটো আয়ুষ্মান কাৰ্ড হয় আমাৰ চৰকাৰী তৰফৰ পৰা, এইটো তাৰমানে আমাৰ গাঁওবুঢ়াই কি কৰিলে, বেলেগ চেনেলৰ জৰিয়তে কি কৰিছে না কৰিছে গাঁওবুঢ়াই বুজিব, তাৰমানে চেঙা আৰু দোলাহালৰ 5টামান ল'ৰা বোলে তাৰ ঘৰত আয়ুষ্মান কাৰ্ড বনাইছে। বনোৱাৰ পিছত মোক গাঁওবুঢ়াই ফোন কৰি ক'লাক যে মোৰ ঘৰততো মানুহ হেভিজিভি খাই যায়, মানুহ বহুত হৈ যায়, তেতিয়াহ'লে এটা কাম কৰক, ইয়াৰ পৰা 2 জন ল'ৰা নি পেলাই আপোনাৰ তাতে পঠাই দি আছোঁ, আপুনি ঘৰত কামটো কৰাই লওক। সেই কামটো কৰোৱাৰ পিছত এই যিদিনা কামটো কৰি গেল গুচি, তাৰপিছত ওই কাৰ্ডটো খুজিছোঁ, খোজাৰ পিছত মোৰ কাৰ্ড আছিল আপোনাৰ 44 এই 44 কাৰ্ডৰ ভিতৰত তাৰ নেক্সট দিনা আহিল 18, এইটো ফকৰম উদ্দিন আহমেদ মেডিকেল যিটো আছে তাতে লৈ গৈছিল এই কাৰ্ড দুখন ভুৱা বুলি প্ৰমাণিত হৈছে, এইখিনিয়ে আৰু। তাৰপিছত সেই মানুহকেইজন মই আৰু কথাখিনি তাৰমানে মই মনে মনে ৰাখিছোঁ, মনে মনে ৰখাৰ পিছত মই গাঁওবুঢ়াক ফোন কৰিছোঁ যে এনে কথা মোৰ গাঁৱত আৰু বহুত মানুহ আছে, কাঠ আৰু কেইখনমান বনাব লাগিব, কিমান আছে মোৰ 50-60 হ'ব। তে গাঁওবুঢ়াই ইহঁক মাতি দিছে, মাতি দিয়াৰ পিছত মই আৰু গাঁওবুঢ়াক কথাখিনি জনোৱা নাই, ইহঁতে আহিছে, অহাৰ পিছত মই গাঁওবুঢ়াক মাতি দিছোঁ এই ঘটনা যিখিনি কাম কৰি আছে চব ডুপ্লিকেট চব ফল্চ। তাৰমানে আয়ুষ্মান কি কাৰ্ড এটা বুলি বনাব দিছে চৰকাৰৰ পৰা, সেইটো তাৰমানে আপোনাৰ চেঙাৰ 4-5 ল'ৰা আহি কেনে আপোনাৰ গাঁওবুঢ়াক লৈ আহিছে, গাঁওবুঢ়াই লৈ আহিছে নে এতিয়া ল'ৰাই লৈ আহিছে ক'ব নোৱাৰোঁ, আহি পেলাই এইটো ঘৰত সোমাই কেনে ইয়াতে বনাইছে আপোনাৰ 44 44 কাৰ্ড বনাইছে, ইয়াতে 44 কাৰ্ড বনাইছে। ইতিমধ্যে কি হৈছে, এটা কাৰ্ডৰ তাৰমানে মতা মানুহৰ গিৰিয়েকৰ তাৰমানে অসুখত তাৰমানে অপাৰেশ্যন কৰিব লাগে, তেখেতে তাৰমানে হেৰিত গৈছে
আপনাৰ কি হস্পিটেলত গৈছে, মেডিকেলত গৈছে, যাওঁতে তাৰমানে তাতে পৰীক্ষা কৰি চাইছে এইটো ভুৱা। তাৰপিছত যিকেইটা তাৰমানে বনাইছে ইয়াতে তাৰমানে 50% ভুৱা ভুৱা বনাইছে। তাৰপিছত এখেতে কি কৰিলে, এখেতেতো ফাঁচিব নিজৰ ঘৰত হৈছে, এখেতে কৰিলে কি ইহঁতক ইনফৰ্মেশ্যন দিলে যে আপোনালোকৰ ক'ত আছে আৰু আমাৰ বনাব লাগে, এনেকৈ কোৱা মিলা কৰি সিহঁতক আনিছে। অনাৰ পিছত আজি মাতি আনিছে, অনাৰ পিছত সিহঁতক তাৰমানে আটকাইছে, আটকাৰ পিছত কৈছে যে এনে কথা তোমালোকে কিয় ভুৱা বনালা। তাৰমানে এতিয়া ধৰা মোৰ নামটো জিয়াউল্লা ৰেফিন, দেউতাকৰ নাম আব্দুল হামিদ চিকদাৰ, মোৰ নামটো ঠিকেই ৰাখিছে, দেউতাকৰ নাম দিছে কি শ্বাহৰুখ খান, মুঠতে টোটেল হৈছে আপোনাৰ 190-44 হেৰি আৰু হল 52, কিমান হল টোটেল 52-44 আৰু হল আপোনাৰ 190 এইকেইটা কাৰ্ড বনাইছে, গোটেইকেইটাই ভুৱা, তাৰমানে ভুৱা বনাইছে, 200 কৰি লৈছে। আৰু ইয়াতে কৈছে এখেতে ক'লে তাৰমানে যিটো তাৰমানে সাক্ষী দিলাক তাৰমানে কৈছে এনে কথা, আমি 150 কৰি লৈছোঁ, 50 টকা কৰি আমাৰ গাঁওবুঢ়াই লৈছে, গাঁওবুঢ়াই লৈছে, গাঁওবুঢ়াৰ নাম মুজিবুর ৰহমান, জড়িত আছে তাৰমানে গাঁওবুঢ়া। এতিয়া ৰাইজে গম পাইছে যে ৰাইজে গাঁওবুঢ়া জড়িত আছে।